আপোনাৰ বিজনেছৰ দায়িত্ব উত্তৰ পুৰুষৰ হাতলৈ এৰিব বিচাৰে, কিন্তু ডাঙৰজন লোচন বৰুৱা ৰেডি নহয়। সৰুজন লোচন বৰুৱা এভাৰ ৰেডি, কিন্তু আপুনি ভাবে যোগ্য নহয়। কিন্তু এবাৰো মনলৈ আহিছেনে আপোনাৰ ডাঙৰ বোৱাৰী হ'ল ওৱান ব্ৰিলিয়ন্ট ব্ৰেইন? আপোনাৰ বিজনেছ পাৰ্টনাৰৰ কথা সঁচা হ'লে আপোনাৰ হাজবেণ্ডৰ ওপৰত হত্যাৰ সন্দেহ বহুত বেছি বাঢ়ি যায়। তেওঁক চিনি পায়নে? আজি ৰাতি কোনখন ফিল্ম চাবা, হৰৰখন নে মাৰ্ডাৰ মিষ্ট্ৰিখন? মাৰ্ডাৰ মিষ্ট্ৰি চাবা।